মোর কাম আছে মুসলিম পার্সোনেল ল কালি পাস করুয়া পাস করাই দিম উত্তেজিত উত্তেজিত করে থাকিব কাজির দোকান বন এটা কামত লাগিছে যেটা তাক শেষ করি USTM ত পাস করা লড়া ছালিয়ে যাতে অসমৰ চাকৰি পৰীক্ষাত চাকৰি এডভাৰটাইজত যোগদান কৰিব নোৱাৰে USTM ত পাস করা লড়া ছালিয়ে অসমত যদি চাকৰি বিচাৰে অসমত মেডিকেল বিচাৰে ইয়াত আৰু এটা পৰীক্ষা দিব USTM ৰ ওপৰত মোৰ খংটো অলপ বেছি যদি অসমৰ বহুত পলিটিকেল লিডাৰে USTM ক বচাব লাগি গল মেঘালয় সরকারে তো USTM ক বসুয়া নাই মেঘালয় সরকারে মুক কইছে যে দুটা এক্সপার্ট কমিটি আমি করিল আপোনালোকর মানু আমার মানু জয়েন্ট এক্সপার্ট কমিটি করু অসমৰ মানুহে USTM ক বসাব ইমান লাগি গল কিন্তু মেঘালয় সরকারে তো বসাব লাগি যোৱা নাই এতিয়া আমি আৰু এটা আলোচনা কৰি আছো যে USTM ত পাস করা লড়া ছালিয়ে যাতে অসমৰ চাকৰি পৰীক্ষাত চাকৰি এডভাৰটাইজত যোগদান কৰিব নোৱাৰে তার কাৰণ বেলেগ ষ্টেটৰ সার্টিফিকেট গতিকে আমার গুয়াহাটী ডিব্রুগড় ইউনিভার্সিটি লড়াবিলাকে তার কারণে সাফার করে আছে সেখানে তাকু মানে লিগেল ডিপার্টমেন্টক এক্সাম লব দিছো যে USTM ত পাস করা লড়া ছালিয়ে অসমত যদি চাকরি বিচারে অসমত মেডিকেল বিচারে ইয়াত আরো একটা পরীক্ষা দিব লাগিব তার গুটেই মানে অকল USTM বলি নহয় পশ্চিমবঙ্গ কর্ণাটক মহারাষ্ট্র সব বাহিরা ইউনিভার্সিটি কিন্তু USTM ৰ ওপৰত মোৰ খংটো অলপ বেছি কাৰণ তেওঁলোকে পানী পেলাই আছে আমালৈকে এখন মেডিকেল কলেজ বনাই আছে এটাও পেচেণ্ট নাই তাত এখন মেডিকেল কলেজ খুলিব পেচেণ্ট থাকা বুলি নেশ্যনেল মেডিকেল কাউন্সিলৰ যোনদিন ইনস্পেকশ্যন আহিছে সিদিনাখন জোৰ কৰি পেচেণ্ট ভৰাই লৈছে এতিয়া পেচেণ্ট নাই আৰু তাতে মেডিকেল কলেজখন খোলাৰ দিনাখনে গুৱাহাটী মেডিকেল কলেজখন ধ্বংসৰ কামত লাগি যাব না না সকল ক্ষেত্রতে বিএ এম এ অসমীয়া লড়া পড়িব নালাগে নহয় তাতে আমার ইয়াতো পর্যাপ্ত সিট আছে তাতে কিয় পড়িব লাগে তাতে পয়সা দি পড়িব ইয়াত বিনা পয়সাত পড়িব লাগিলে গুয়াহাটী ইউনিভার্সিটির মই সিট অলপ বড়াই দিম গতিকে মানে USTM এ আমাক যেটো চ্যালেঞ্জ দিছে সেইটো মনত রাখক যে হিমন্ত বিশ্ব শর্মাক চ্যালেঞ্জ দিছে অসমৰ ৰাইজক চ্যালেঞ্জ দিছে অসমৰ ৰাইজে নিৰ্বাচিত কৰা মুখ্যমন্ত্ৰী এজনক চ্যালেঞ্জ দিছে গতিকে ময়ো যি কৰিব লাগে লাহে লাহে শ্লো পয়জনত ময়ো কৰি থাকিম চেণ্ট্ৰেল ইউনিভাৰ্চিটি সেইখন নেহুটো চেণ্ট্ৰেল ইউনিভাৰ্চিটি নহয় চেণ্ট্ৰেল গভৰ্ণমেণ্টকতো আপুনিও টেক্স দিয়ে ময়ো টেক্স দিওঁ ইনকাম টেক্স যিমান দিওঁ সেইটোতো চেণ্ট্ৰেল গভৰ্ণমেণ্টতে যায় গতিকে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ইনষ্টিটিউচনৰ ওপৰত চবৰে অধিকাৰ গুৱাহাটী IIT তেজপুৰ ইউনিভাৰ্চিটিত মেঘালয় মণিপুৰৰ ষ্টুডেণ্ট আহে আমিতো বাধা নিদিওঁ আমিতো ৱেলকাম কৰোঁ কিন্তু USTMটো এইটো এটা স্কেম হয় মানে মোকতো এতিয়া তাতে বহুত মানুহে মই ভিতৰত সোমাব খোজা নাই বহুত মানুহে মোক হোৱাটছআপ কৰি আছে ইটোৰ কোৱালিফিকেশ্যন নাই সিটোৰ নাই মই সোমাব খোজা নাই যিহেতু এইখন আমাৰ ষ্টেটৰ নহয় নাই এতিয়া আমি আমাৰ কেবিনেটত এটা এখন আইন আহি আছে যে এতিয়া অসমৰ নার্সিং কলেজ মেডিকেল কলেজ ডেণ্টেল কলেজ খুলিলে সিকিউরিটি ক্লিয়ারেন্স লব লাগিব ইমান দিন আমাৰ সিস্টেমটোত সিকিউরিটি ক্লিয়ারেন্স নাছিলে মাটি থাকিলে টকা থাকিলে দি দিব পাৰি এই আইনবোৰটো কংগ্ৰেছৰ দিনতে বনোৱা আছিল নিৰাপত্তাজনিত সিকিউরিটি ক্লিয়ারেন্স লোৱাটো আমাৰ নাছিলে কিন্তু চেণ্ট্ৰেল গভৰ্ণমেণ্টে কাবাক লাইচেন্স দিয়াৰ আগতে IB ৰিপৰ্ট লৈহে দিয়ে অসমত সেই ব্যৱস্থাটো নাছিলে গতিকে অসমত এতিয়া সেই ক্লজটো আমি আনি আছোঁ দুমাহ তিনিমাহ লাগিব তাৰপিছত নিজে নিজে এনেকুৱা ধৰণৰ ইনষ্টিটিউট বহুত কমি যাব কেৰেলাৰ পৰা কেইবাখনো এতিয়া ইউনিভাৰ্চিটি আহিছে বৰাক ভেলীত কেৰেলাৰ পৰা অহা বৰপেটা আৰু বৰাক ভেলীত কেৰেলাৰ পৰা কেইখনমান ইউনিভাৰ্চিটি ইয়াত খুলিব লাগি আছে আৰু গোটেই কেইখনৰ বেকগ্ৰাউণ্ডটো আমি চেক কৰিব সন্দেহজনক কিন্তু অসমৰ আইনত চেক কৰাৰ ইয়াত কোনো প্ৰভিজন নাছিলে সেইকাৰণে এতিয়া আমি সিকিউৰিটি ক্লিয়াৰেন্সটো আমি আমাৰ আইনত আমি আনি আছোঁ কোনে হাইকোৰ্টে দিছে হাইকোৰ্টকতো মানিব লাগিব হাইকোৰ্টৰ লগত মই কেনেকৈ যুঁজ বাৰু হাইকোৰ্টে যি নিৰ্দেশ দিয়ে মানিব লাগিব হাইকোৰ্টক আমাৰ মনৰ কথাখিনিও ক'ব লাগিব হাইকোৰ্টটো কেনেকুৱা দুই পক্ষক শুনে তেওঁলোকৰ শুনিছে এতিয়া আমাৰ কথাখিনিও আমি শুনাব লাগিব এতিয়া গ্ৰীণ কোনটো গ্ৰীণ
সেইটোতো মই রাইজক আহ্বান জানাইছো। সরকারেতো যাব নোৱাৰে, আপুনি মোৰ ষ্টেটমেণ্ট চাব, ফেসবুক লাইভতো চাব। মই কৈছো যে এন জি অ' বা আপোনালোকৰ যিকোনো এজন ব্যক্তি গ্রিন ট্রিবুনেলত গলে ভাল হয়, কারণ মই চালো যে স্টেটর এগেনস্টত স্টেট গ্রিন ট্রিবুনেলত যাব নোৱাৰে, কিন্তু এন জি অ' যাব পাৰে, অসমৰ এন জি অ' যাব লাগে যিখিনি বানপানীৰ ওপৰত কৈ আছে। হ'ব কি কি এতিয়া মই কি কৰিম কওক, পাহাৰ কাটিছেতো পাহাৰ বন্ধ কৰাব লাগিব, আপোনালোকে টিভিৰ ফুটেজ টুটেজ দিয়ক, গৈ বন্ধ কৰাব লাগিব। কিন্তু এইবিলাকতো ৰেভিনিউ পাহাৰ হয়, তাৰপৰাতো চক ইউ এছ টি এম আৰু মাণ্ডাকাটা আপুনি কিয় মিলাইছে? মাণ্ডাকাটাৰ পৰাতো গুৱাহাটীত পানী নাই না, ইউ এছ টি এমটোক বচাবৰ কাৰণে কিয় ইমান লাগি গৈছে, কাৰণটো কি? আপোনালোকক এডভাৰটাইজ টেডভাৰটাইজ দিয়ে নেকি ইউ এছ টি এমে? নাই, কিয় চৰ্চাটো মই গোটেই চৰ্চাটো চাই আছোঁ যে ইউ এছ টি এমৰ মালিকক বচাবৰ কাৰণে আপোনালোকে লাগে, সেইকাৰণে মাণ্ডাকাটাৰ প্ৰশ্নও কৰিব আপোনাক শিকাই দিছে। কাৰণ আপুনি নাই মাণ্ডাকাটাৰ বিষয়টোৰ লগত গুৱাহাটীৰ বানপানীৰ কি ইছ্যু আছে? মাণ্ডাকাটাৰ পৰা গুৱাহাটীত পানী আহিলেতো ব্ৰহ্মপুত্ৰ পাৰ হৈ আহিব লাগিব, কিন্তু আপোনালোকৰ ব্ৰেইনটো ইমান পয়জন কৰি দিছে, এনেকৈ জাতি থাকিব নেকি কওক? নাই নাই বিষয়টো নহয়, মই সেউজীকৰণৰ বিষয় উঠোৱা নাই না, গুৱাহাটীত পানী অহাটো তাৰমানে আপোনালোকৰ মাইণ্ডবিলাক কিমান পয়জন কৰি দিছে। আপোনাৰ নামটো কি? অঁ, এই আপোনালোক শ্বাহ আলম বা ইউ এছ টি এমৰ মহিবুল হওক, আপোনালোকে চব বস্তু যেনেকৈ মিলাই দিছে, আমি থাকিম নে নাই কেতিয়াবালৈকে? নাই নাই আমি কেতিয়া, মই শ্বাহ আলমক প্ৰশ্ন সুধিম যে কেতিয়াবালৈকে আমিবোৰ থাকিম নে নাই অসমত, আমাক থাকিব দিব নে নাই, কেতিয়াবা এই কথাখিনিও ক'ব। নাই নাই কেতিয়াবালৈকে আমি থাকিব পাৰিম নে নাই সেই বস্তুটো শ্বাহ আলম মহিবুল হকে আমাক বুজাব লাগিব না, হয়নে? আজি আজি কালি আইন আহিব, নহয় নাই আমি একো নাই, খালি মই হাঁহি হাঁহিয়ে কৈছোঁ যে আমি এখন অসমত থাকিব পাৰিম নাই সেইটো আমাক বুজাই দিব। নাই চৰ্চিত বিষয় কাৰণে কৈছোঁ, আটাইতকৈ চৰ্চিত বিষয় হ'ল ডেমগ্ৰাফিক চেঞ্জ। গতিকে শ্বাহ আলম মহিবুল হকে হিমন্ত বিশ্ব শৰ্মা ৰামেশ্বৰ তেলীক থাকিব দিব নাই এইটো কেতিয়াবা ডিছকাছ কৰি ল'ব। আমচুৱে যিমানে প্ৰতিবাদ কৰে এইটো মোৰ কাৰণে চাৰ্টিফিকেট, তাৰমানে কৈ যাব যে অসমৰ মুখ্যমন্ত্ৰী এজন আছিল যে সি আমচুৰ লগত কাজিয়া লাগিছিলে, আমচুৰ লগত যুঁজিছিলে, ছাৰেণ্ডাৰ কৰা নাছিলে। মোৰ নামটো ইতিহাসত মই তেনেকেই লিখি যাব বিচাৰোঁ যে থকা দিনাখনলৈকে বীৰৰ দৰে যুঁজি থাকিলে, তেনেকেই মোৰ নামটো লিখি যাওক আৰু তেনেকেই মোৰ নামটো লিখি থাকক। নাই কোনো নাই উত্তেজিত কৰিলেও ইয়াত মই আছোঁ, একো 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 কৰিব নোৱাৰে। মোৰ কাম আছে মুছলিম পাৰ্চনেল ল কালি পাছ কৰোৱা, পাছ কৰাই দিম, উত্তেজিতই উত্তেজিত কৰি থাকিব। উত্তেজিত কৰিলেও কাজিৰ দোকান বন্ধ, যিমানে উত্তেজিত নহওক কিয় এটা কামত লাগিছোঁ যেতিয়া তাক শেষ কৰিম।